নতুন দিল্লী আৰু মুম্বাইত মহামাৰী কৰোনাত আক্ৰান্ত অসমৰ 23 জনকৈ ব্যক্তি। দিল্লীত অসমৰ 15 জনকৈ CRPFৰ জোৱান, 3 জন কৰ্কট ৰোগী আৰু ৰোগীৰ আত্মীয় কোভিড-19 পজিটিভ হোৱাৰ বিপৰীতে মুম্বাইত কৰোনাত আক্ৰান্ত হল 2 জনকৈ লোক। এই দৃশ্য মুম্বাইৰ অসম ভৱনৰ। অসমৰ 2গৰাকী লোক কোভিড-19 পজিটিভ হোৱাৰ পাছতেই মুম্বাইৰ অসম ভৱনত তৎপৰ হৈ পৰিছে আৱাসিক আয়ুক্ত দেৱাশিষ শৰ্মা। কৰ্কট ৰোগৰ চিকিৎসাৰ বাবে মুম্বাইলৈ যোৱা ৰোগীৰ আত্মীয় কৰোনাত আক্ৰান্ত হল। ইয়াৰে এজন ব্যক্তি আছিল অসম ভৱনত আৰু আনগৰাকী আছিল গেষ্ট হাউচত। অসম ভৱনত থকা লোকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আনহাতে গেষ্ট হাউচত থকা কোভিড পজিটিভ লোকজনক কোৱাৰেণ্টাইন কৰা হৈছে গেষ্ট হাউচতে। মুম্বাইৰ অসম ভৱনত দেৱাশিষ শৰ্মাই এইদৰে যত্ন লৈছে অসমৰ লোকসকলৰ। PPE কিট পৰিধান কৰি পৰিচৰ্যা কৰিছে অসমৰ লোকসকলক। অসম ভৱনতে যোগান ধৰিছে খাদ্যৰ, কৰিছে পৰীক্ষা নিৰীক্ষা। সম্পূৰ্ণ অসম ভৱন কৰা হৈছে চেনিটাইজ। মুম্বাই অসম ভৱনত থকা অসমৰ লোকসকলক ভয় নাখাবলৈ আহ্বান জনাইছে মুম্বাই অসম ভৱনৰ আৱাসিক আয়ুক্ত দেৱাশিষ শৰ্মাই। অসম ভৱন মুম্বাইত এজন কৰোনা পজিটিভ কেছ পোৱা হৈছে আৰু তেওঁক যোৱাকালিয়েই শিফ্ট কৰা হৈছে নাভি মুম্বাই মিউনিচিপেল কৰ্পৰেশ্যন হস্পিটেল। তেওঁ ৰোগী কৰ্কট ৰোগী নহয়, তেওঁ কৰ্কট ৰোগী এগৰাকী অভিভাৱকহে। গোটেইখিনি নিয়ম নীতি অসম ভৱনত পালন কৰা হৈছে। যিখিনি আমাৰ কৰ্কট ৰোগী চিকিৎসাধীন হৈ আছে সেই তেওঁলোকক আমি এটা সুকীয়াকৈ এটা ৰুমত তেওঁলোকক ৰাখিছোঁ। ইফালে দিল্লীতো CRPFৰ 31 নম্বৰ বেটেলিয়নৰ অসমৰ আৰু 8 জন কোভিড পজিটিভ হ'ল। ইয়াকে লৈ দিল্লীত CRPFৰ অসমৰ সৰ্বমুঠ পজিটিভ কেছ 15টালৈ বৃদ্ধি পালে। 3 জন কৰ্কট ৰোগীসহ দিল্লীত অসমৰ 21 জন লোক এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে। কৰোনাৰ হটবেডত পৰিণত হোৱা নতুন দিল্লীত ক্ৰমাৎ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত অসমীয়াৰ সংখ্যা। শেহতীয়াকৈ 8গৰাকী CRPF জোৱানৰ দেহত কৰোনা পজিটিভ পোৱাৰ পিছতেই এই সংখ্যা বৃদ্ধি হৈছে 21 জনলৈ। ইতিমধ্যেই তাৰে এগৰাকীৰ মৃত্যু হৈছে। ইফালে কৰোনাৰ যুঁজত ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভত ৰাজ্যৰ সংবাদ মাধ্যমৰ সম্পাদক আৰু জ্যেষ্ঠ সাংবাদিকৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠকৰ পাছত নিউজ লাইভৰ চিফ মেনেজিং এডিটৰ সৈয়দ জাৰিৰ হুছেইনে জানিবলৈ দিয়ে মুম্বাইত চিকিৎসাধীন অসমৰ যিকেইজন কেঞ্চাৰ ৰোগী AirAsiaৰ জৰিয়তে অসমলৈ অনাৰ কথা আছিল সেই সিদ্ধান্ত সাময়িকভাৱে বাতিল কৰা হৈছে। কাৰণ কৰ্কট ৰোগীসকলৰ মাজতো ধৰা পৰিছে কোভিড-19 পজিটিভ ৰোগী। AirAsiaৰ যোগে 95 জন পেচেণ্টক মুম্বাইৰ পৰা অনাৰ এটা পৰিকল্পনা কৰিছিলে আৰু AirAsiaই তেতিয়া ক'লে যে চাৰ্টিফিকেট লাগিব, কোভিডৰ চাৰ্টিফিকেট লাগিব। তেতিয়া 95গৰাকী কেঞ্চাৰ পেচেণ্টৰ থকাক টেষ্ট কৰাইছিলে, টেষ্টত 2জনৰ পজিটিভ পালে আৰু বৰ্তমান AirAsiaৰ প্লেনটো লৈ অনাৰ প্লেনটো বাতিল কৰা হ'ল। 2% বেছি লোকৰ পজিটিভ পোৱা গৈছে। চ' সেই বস্তুটো আগত হৈছে যে 5 লাখৰ যদি 2% বা 1% হয় তেতিয়াহ'লে 5000 লোক কোভিড পেচেণ্ট অসমলৈ আহি আছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।